অনামিকা, তুমি কিয় ইমান কষ্ট কৰিছা বাৰু? বুজিছো তুমি তোমাৰ ভাইটি দুটাৰ বাবে কষ্ট কৰিছা, কিন্তু এবাৰ নিজৰ স্বাস্থ্যৰ কথাও ভাবা। আৰে ৰাতিপুৱা টিউচন কৰা, তাৰপিছত তুমি পকা কাম কৰা, আকৌ আবেলি টিউচন কৰা, ৰাতি তাতো লগাইছা, তুমি এইবোৰ কি কৰিবলৈ লৈছা? নিজৰ স্বাস্থ্যটোৰ কথা এবাৰ নাভাবা কিয়? সম্পকদা, মোৰ স্বাস্থ্য কি হ'ল? মইতো সুস্থ হৈ আছো। বৰ্তমান সুস্থ হৈ আছা, সেনেকৈ দিনে ৰাতিয়ে কামত লাগি থাকিলে তোমাৰ যে বেমাৰ হ'ব সেইটো নিশ্চিত। তুমি শোৱা কোনকণ সময়ত? জিৰণি লোৱা নে তুমি? জিৰণি নোলোৱাকৈ মানুহ এনেকৈ হেকাকাৰ হৈ কামতে লাগি থাকিব নোৱাৰে নহয়, তাৰ মাজতে জিৰণি লওঁ আৰু মই। ভাইটি দুটা আঁতৰত পঢ়িবলৈ গৈছে, চহৰত ছায়েন্সত পঢ়িছে। সিহঁত দুয়োটাক পঢ়োৱাবলৈ মোক ভালেখিনি টকাৰ প্ৰয়োজন নহয়, সেইবাবে মই এইখিনি কষ্ট কৰিবই লাগিব। ভাইটি দুটাৰ বাবে যদি মই সামান্য কষ্ট অলপ কৰিব নোৱাৰোঁ তেন্তে কেনেকৈ হ'ব? বুজিছোঁ, তুমি ভাইটি দুটাৰ বাবে কষ্ট কৰিছা। তুমি কোনোবা এন জি অ'ৰ নাইবা কাৰোবাৰ সহায় বিচাৰিব পাৰিলা হয়। মইচোন তোমাক কৈছিলোৱে, নিউজত দি দিওঁ যে মাক দেউতাক নথকা দুই সন্তানে সিমান ভাল ৰিজাল্ট কৰিছে, তেতিয়া কোনোবাটো আগবাঢ়ি আহিল হয় সিহঁতক পঢ়োৱাবলৈ। তুমি সেইটো কৰিব মোক নিদিলা। কাৰোবাৰ সহায় লৈ মই সিহঁতক আগবঢ়াই নিব বিচৰা নাই। হয়, সহায় লাগিব। মই এইটো অহংকাৰ নকৰোঁ যে মই নিজে সিহঁতক আগবঢ়াই নিম, কিন্তু যেতিয়ালৈকে মই কৰিব পৰা হৈ আছোঁ, যেতিয়ালৈকে মই কষ্ট কৰিব পাৰোঁ, তেতিয়ালৈকে মই আনক ভিক্ষা খোজোঁ কিয়? যেতিয়া নিজে নোৱাৰিম তেতিয়া ভিক্ষা খুজিম। মোৰ পৰাইও এইটো একো এটা সহায় নল'লা। কিয় কিয় অনামিকা, কিয় তুমি নিজকে এনেকৈ বলি সজাবলৈ বিচাৰিছা? নিজে বলি সাজি তুমি ইমান কষ্ট কৰিছা। সম্পকদা, বলি সজাৰ কথা নকব, সেইবোৰ শব্দ ক'লে মই বেয়া পাওঁ। মই মোৰ ভাইটি দুটাৰ বাবে কৰিছো, মই মোৰ দায়িত্ব পালন কৰিছো, মোৰ কৰ্তব্য পালন কৰিছো, সেইবোৰত তেনেকুৱা কথা শোভা নাপায়। ৰওক আপুনি, মই যাওঁ। ৰবা, আৰু কি ক'ব নো আপুনি? অনামিকা, তুমি মোলৈ বিয়া হ'বানে? মই ভাবিছো তোমাৰ যিহেতু বিয়া হোৱাৰ বয়স হৈছে, তুমি পঢ়ি থকাহেঁতেন এতিয়া বি এ কমপ্লিট হ'ল হয়। মই ভাবিছোঁ এতিয়া তোমাৰ বিয়াৰ উপযুক্ত বয়স, তুমি আৰু মই বিয়াখন পাতি লওঁ, তাৰপিছত তোমাক মই অলপটো ৰেষ্ট দিব পাৰিম, ময়োতো উপাৰ্জন কৰোঁ। সম্পকদা, আপোনাক মই কিমান বাৰ কৈছোঁ মোক এইবোৰ প্ৰস্তাৱ নিদিব আপুনি, মই আপোনাৰ সেই প্ৰস্তাৱ কেতিয়াও মানি ল'ব নোৱাৰোঁ। আৰু আপুনি মোক বিয়াৰ কথা কৈছে, আপুনি ভাবিছে আপুনি মোক আপোনালৈ বিয়া পাতি নি মোৰ ভাইটি দুটা পঢ়াত আপুনি মোক সহায় কৰিব, কিন্তু মই এই কথা শুনাৰ পিছত আৰু পিছুৱাই আহিম বিয়াৰ ক্ষেত্ৰত। মই আপোনালৈ কি কাৰোলৈকে এতিয়া বিয়া নহওঁ, ভাইটি দুটাৰ নিজৰ ভৰিৰ ওপৰত থিয় হৈ লওক। ভাইটি দুটাৰ প্ৰতি মোৰ যি দায়িত্ব আছে সেই দায়িত্ববোৰ মই পালন কৰি লওঁ, তাৰপিছতহে মই বিয়াত পঢ়িম। বিয়া হৈ যোৱাৰ পিছত মই কৰোঁ বুলিলে কিবা এটা কৰিব নোৱাৰিম সিহঁতৰ বাবে, গতিকে সিহঁত ডাঙৰ মানুহ হৈ লওক, সিহঁতে এদিন নিজৰ নিজৰ সংস্থাপন হৈ লওক, তাৰপিছতহে মই বিয়াৰ কথা ভাবিম। তুমি ভাল দেখা যি সেইটোকে কৰিবা অনামিকা, কিন্তু মই তোমাক প্ৰস্তাৱটো মোৰ তোমাক অসহায় বুলি ভাবি আগবঢ়োৱা নাছিলোঁ। মই মোৰ মনৰ পৰা বিচাৰোঁ তুমি মোৰ পত্নী হোৱাটো, মই মনৰ পৰা বিচাৰোঁ তোমাক মোৰ ঘৰৰ বোৱাৰী হোৱাটো। তুমিয়ে নিবিচাৰা উপায়টো নাই, কিন্তু মই তোমাক সঁচা ভাল পাওঁ অনামিকা। ভালপোৱা, প্ৰেম, বিবাহ এইবোৰৰ লগত মই এতিয়া জড়িত হ'ব নোৱাৰোঁ, বেয়া নাপাব মোক, চৰি। মই বুজিছোঁ অনামিকা, তুমি কিয় প্ৰেম, ভালপোৱা, বিবাহ এইবোৰৰ পৰা আঁতৰত থাকিব বিচাৰিছা, তুমি কেৱল তোমাৰ ভাইটি দুটাৰ বাবে। কিজানি বিয়া হৈ যোৱাৰ পিছত তুমি তোমাৰ ভাইটি দুটাক প্ৰতি থকা দায়িত্ব পালন কৰিব নোৱাৰিবা, কিন্তু মই তেনে হ'বলৈ নিদিওঁ। মই তোমাক সকলো ক্ষেত্ৰতে সহায় কৰিব বিচাৰোঁ, কিন্তু তুমিয়ে যেতিয়া নিবিচাৰা কি কৰিবা? তুমি সুখত থাকা অ', তোমাৰ কষ্টবোৰ মোৰ সহ্যয়ে নহয়চোন। আনফালে তোমাৰ ভাইটি দুটা বা ডাঙৰ হৈ তোমাক কি কৰে, সিহঁতে তোমাৰ সেইবোৰ দুখ বুজি পায়ে নে নাপায়ে নে ডাঙৰ হৈ? তই টেনচন নল'বি ৰ, কিবা এটা কৰিব লাগিব। কি কৰিম এতিয়া মই বৰমা, সিহঁতক সিদিনা এডমিশ্যন দি থৈ আহিছিলোঁহে, এডমিশ্যন দিওঁতে সিমানখিনি টকা দিলোঁ, আৰু এতিয়া সেই 15 দিনতে সিহঁতক মই 5,000 টকা ক'ৰ পৰা দিওঁ? বুজিছোঁ হোষ্টেলৰ ফিজ লাগে, হোষ্টেলৰ ফিজ এমাহৰ পিছতহে লাগে, টিউচন ক্লাছৰ পইচাও মাহেকৰ পিছতহে পাম, হাজিৰা কৰা পইচা, ঘৰলৈ তেল, নিমখ, পাচলি, চাউলৰ লগতে আকৌ চাফ চাবোনো আনিব লাগে, তাৰে 100-100 দিনে জমা কৰি কৰি থৈ 1,600 হৈছেগৈহে। সিহঁতক 5,000 টকা মই কেনেকৈ দিওঁ এতিয়া? 5,000 টকা বিচাৰিছে, কিয় লাগে সিহঁতক? সিদিনাটো হাত খৰচৰ বাবেও 2,000 দি থৈ আহিছিলোঁ দুইটাকে, হয়তো কিবা প্ৰয়োজন হৈছে চহৰত, সেয়ে তোক কৈছিলোঁ। তই নোৱাৰ ইমান দামী চহৰত পঢ়োৱাব সিহঁতক কলেজত। নহয় বৰমা, মই নোৱাৰোঁ বুলি নক'ব, মই পাৰিব লাগিব, মই পাৰিব লাগিব,
কিন্তু সিহঁতে কি কাৰণত পইচাটো বিচাৰিছে সেইটোওতো মই জানিব লাগিব। মই ইমান কষ্ট কৰি টকা ঘটি সিহঁতলৈ দিম, কিন্তু সিহঁতে সৎ কামত ব্যৱহাৰ কৰে নে নকৰে সেই কথা মই জানিব লাগিব। মই সুধিলোঁ কি কাৰণে লাগে, কেৱল হোষ্টেল ফিজ আৰু বেলেগ কিবাকিবি বুলি ক'লে। তেনেকৈ ক'লেতো নহ'ব বৰমা, সিহঁতে মোক জনাবতো লাগিব। সিহঁতে নাজানে নহয় তই যে ইয়াত কষ্ট কৰি সিহঁতলৈ পইচা দিছ। সিহঁতে ভাবে তোৰ মা দেউতাৰৰ সাঁচতীয়া পইচাই তই সিহঁতক পঢ়ুৱাইছ, তোৰ গাতেই ভুল। তই সঁচাবোৰ সিহঁতক কৈ দিব লাগিছিল, সিহঁতে মনত দুখ পাব, পঢ়াত মন নিদিব, পঢ়া বেয়া হ'ব বুলি। তই সিহঁতক নকলি যে তই হাজিৰা কৰি সিহঁতক পঢ়ুৱাবলৈ পঠিয়াইছ। সিহঁতে ভাবি আছে মা দেউতাৰ সাঁচতীয়া পইচাই সিহঁতক পঢ়ুৱাবলৈ পঠিয়াইছ। কেনেকৈ কওঁ বৰমা মই সিহঁতক যে মই সিহঁতক হাজিৰা কৰি ছায়েন্সত পঢ়িবৰ বাবে চহৰলৈ পঠিয়াইছোঁ। সিহঁত কেতিয়াও নাযাব, মই মোৰ ভাইটি দুটাক জানো। বৰ্তমান সিহঁতে মোক বহুত বেছি ভাল পায় আৰু সিহঁতে মোৰ দুখ সহ্য কৰিব নোৱাৰিব। সিহঁতে নপঢ়োঁ বুলিয়েই ক'ব, আৰু ইমান ভাল ৰিজাল্ট হোৱাৰ পিছত সিহঁতক মই নপঢ়োৱাকৈ থাকিলে মোক দুখে চুব। আপুনি সিদিনা কৈছিল গাঁৱৰ দুই এজন মানুহকো সহায় নিবিচাৰিলি, কিয়? কেনেকৈ মই গাঁৱৰ মানুহক সহায় বিচাৰোঁ? ভাইটিহঁতৰ ইমান ভাল ৰিজাল্ট হ'লত মই সেইদিনা গাঁৱৰ মানুহক ভাত এসাঁজ খাবলৈহে মাতিছিলোঁ, কিন্তু তাৰে বহুসংখ্যক মানুহ নাহিলে, ক'ৰবাত দুই এজনহে আহিলে। সিমানখিনি ৰন্ধা বস্তু পিছদিনা নষ্ট হৈছে, আৰু সেই মানুহসকলক মই কেনেকৈ ভিক্ষা খোজোঁগৈ? নাই, মোৰ আত্মসন্মান আছে অ' বৰমা, যি নিজৰ ইচ্ছাৰে দিছে সেয়াই হৈছে আৰু। সঁচাকৈ সেই দিনটোৰ কথা মনত পৰিলে মোৰে গাটো জ্বলি আহে। তই হাজিৰা কৰি পোৱা পইচাই সেই খানাটো গোটাইছিলি, তাতো মানুহৰ ইমান হিংসা, নাহিলে যি নাহিলে, সেয়া নষ্ট কৰাইহে এৰিলে। বৰমা মই ভাত বনাওঁ, আজি ভাতমুঠি আপুনি ইয়াতে খাই যাব। নালাগে, তই আজি মোৰ ঘৰত ভাতমুঠি খাবিগৈ ব'ল। কিন্তু মই কোনো কিন্তু নাই, আজি তই আমাৰ ঘৰত ভাত খাবিগৈ ব'ল, তাঁতৰ কামত পিছত লাগিবি, ভাতমুঠি আজি আমাৰ ঘৰত খাবিগৈ ব'ল। হ'ব দিয়ক। হ' যদু, অনামিকাজনীক তোৰ লগত ইমান কষ্টকৰ কাম কৰি থকা দেখিলে মনটো সহ্য নহয় অ'। তাই বেলেগ কামেকে বিচাৰক লাগিলে ক'ৰবাত, তই পকা কাম কৰিবলৈ তাইক নলওঁ বুলি ক'ব নোৱাৰনে? তই এইবোৰ কি কথা কৈছ অ' চম্পক? তাই মোক নিজে কৈ আহিছিলে যে পকা কামত যোগালি কৰি দিম, এতিয়া তাই ধুনীয়াকৈ কামবোৰ কৰিছে। কোনোবা এটা ল'ৰাই যদি ভালকৈ কৰিব নোৱাৰে, তাই কিন্তু বহুত ধুনীয়াকৈ কৰে, আৰু তাইৰ নিচিনা যোগালি যদি থাকে কামবোৰ ভালেই হ'ব, মই আকৌ কিয় মানা কৰিম? বৰ কষ্ট হয় অ' তাই, বেয়া লাগে ছোৱালীজনীলৈ, সেই কষ্টবোৰ তাই নিজৰ বাবে কৰা নাই, ভায়েকহঁতৰ বাবে কৰিছে। ইমান কষ্ট কৰিছে তাই, এজনী ছোৱালী হৈ তাই পকা মিস্ত্ৰীৰ যোগালি কাম কৰিছে। আজিৰ পৃথিৱীত ল'ৰা ছোৱালী বুলি একো কথা নাইকিয়া। কালি তাই মোৰ পৰা পইচা এটাও লৈছে এডভান্সকৈ, মানে পিছত কাম কৰিব আৰু তেতিয়া নলয়, সেতিয়া তাইক মই এৰি দিব নোৱাৰোঁ কামৰ পৰা। পইচা লৈছে? কিমান লৈছে? পইচা 5,000 ল'লে, ভায়েকলৈ বোলে পঠিয়াব লাগে। তাই বোলে কিমান দিন ক'ত কিমান কাম কৰিব লাগে কৰি দিব মোৰ লগত, আগতীয়াকৈ লৈ থৈছে আৰু। তাই কেতিয়া মই কেনেকৈ উৱাই দিওঁ আকৌ পইচা দিয়াৰ পিছত? ভায়েকহঁতক এডমিশ্যন দি থৈ অহা আজি 15-16 দিন হৈছিলেহে, আকৌ পইচাৰ প্ৰয়োজন হ'লেই নে? তাকো 5,000 টকা, কি কাৰণত? মই সুধিছিলোঁ তাইক, বোলো সিদিনাতো এডমিশ্যন দি থৈ আহিছিলি, আকৌ কিহৰ প্ৰয়োজন হ'ল? তেতিয়া ক'লে বোলে কিতাপ কিনিব লাগে, সেয়া কিতাপ বোলে লাইব্ৰেৰীত নাই হেনো। অহ, ছায়েন্সৰ কিতাপবোৰত আকৌ দামো বেছি নহয়, বলেৰে নোৱাৰা কামটো তাই কৰিবও নালাগে, পিছত পস্তাব, আৰম্ভণিতে এয়া। 2 বছৰ কেনেকৈ পঢ়োৱাব সিহঁতক ছায়েন্সত হায়াৰ ছেকেণ্ডেৰী? তাই পাৰিব, তাই বৰ বেলেগ ধৰণৰ ছোৱালী, তাই নিজে কষ্ট কৰি কৰি হ'লেও তাই ভায়েক দুটাক তাই মানুহ কৰিব। জানো, সময়তহে গম পোৱা যাব ক'ৰ পানী ক'লৈ বৈ যায়। চম্পক, তই যদি ইমান ভালেই পাৱ অনামিকাক, তেন্তে তই তোৰ মনৰ কথাবোৰ কৈ তোৰ ঘৰলৈ তাইক বিয়া পাতি লৈ নাযাওঁ কিয়? তোৰোতো বিয়াৰ বয়স হ'ল, আনফালে তাইও বিয়া পতাৰ এতিয়া উপযুক্ত বয়স হৈ আছে। লৈ যা, তোৰ ঘৰত তাইক বোৱাৰী হিচাপে ৰাখগৈ, তোৰ পত্নী হিচাপে, ইফালে ভায়েক কেইটাৰ বাবে তয়ো অলপ সহায় কৰিব পাৰিবি। তাইক এই প্ৰস্তাৱ মই আগনবঢ়োৱা নহয়, সেই প্ৰস্তাৱ তাইলৈ মই আগবঢ়াইছিলোঁ, কিন্তু তাই নামানে, তাই ভায়েক দুটাৰ কিবা এটা সংস্থাপন হোৱাৰ পিছতহে বোলে বিয়াত বহিব। তেতিয়ালৈ তাই বুঢ়ীয়ে হ'ব, পঢ়ুৱাব পাৰিয়ে নে নোৱাৰে ফুটনিতে চহৰৰ দামী কলেজত পঢ়ুৱাইছেগৈ ছায়েন্সত? তেনেকৈ নকবি অ যদু, ফুটনিত পঢ়োৱা নাই, তাই ভায়েক কেইটাক মানুহ কৰিব বিচাৰিছে সেইবাবেহে। কিয় তেনেকৈ ক, মানুহক কিয় সমালোচনা কৰ? থহে, তই ক'লে লাজ নাপাবি, তোৰনো হয় কোন, তাইয়ে তোক নাকচ কৰিছে। তাই সম্পূৰ্ণ ফুটনিত
ভায়েকহঁতক পঢ়ুৱে আছে, পিছত পস্তাব। পস্তাই নে কি সময়ত দেখিবি, যাওঁ মই। আজি মনটো বৰ ভাল লাগিছে, ভাইটিহঁতৰ সম্বৰ্ধনা অনুষ্ঠান আছিল, সিহঁত আহিব নোৱাৰিলে বাবে সিহঁতৰ পুৰস্কাৰ কেইটা মোক নিবলৈ কৈছে। সিহঁতলৈ কি দিব বাৰু, যিয়ে নিদিয়ক সৰু অকণমানি কিতাপ এখন দিলেও মই সিহঁতলৈ দি পঠিয়াম। অ' মোৰ ভাইটিহঁত, তহঁতৰ বাবে আজি মই সেনেকৈ গৌৰৱান্বিত হৈছোঁ। মই মোৰ মৰমৰ ভাইটি দুটা সিদিনা এনেই ভুল বুজিছিলোঁ। হেৰৌ, সিহঁতে কিতাপ কিনিবলৈ পইচা বিচাৰিছিলে, মই আকৌ ভাবিছিলোঁ কি কাৰণে সিহঁতক পইচা লাগে, কিবা অইন কিবা কিবি কৰিব নেকি ইলিগেল। ধেত্তেৰি, মোৰ মৰমৰ ভাইটি দুটাক মই যে মিছাকৈয়ে সন্দেহ কৰিছিলোঁ, চহৰলৈ ওলাই গ'ল বুলিয়ে মই সিহঁতক সন্দেহ কৰিব লাগেনে, কি যে আৰু মই। ভাইটি অ, তহঁতে চিন্তা নকৰিবি, তহঁতৰ বাবে তহঁতৰ এই বায়ে সকলোবোৰ কৰি যাব, মাথো তহঁতে পঢ়ি থাক চহৰত, তহঁত এদিন ডাঙৰ ডাঙৰ মানুহ হৈ আহিবি উভতি। আৰু মই ক'ম, হৌৱা মোৰ ভাইটি ডাক্তৰ হৈ আহিছে, হয়তো মোৰ ভাইটি ইঞ্জিনিয়াৰ হৈ আহিছে, কিন্তু ডাক্তৰ পঢ়ুৱাম কেনেকৈ মই, ক'ত পাম ইমানবোৰ পইচা। তহঁতৰ আশা থাকিলেও মই তহঁতক ডাক্তৰ পঢ়ুৱাব নোৱাৰিম, কি পঢ়া পঢ়িবি আৰু তহঁতে। অনামিকা দেখো কোনফালে যাও। অ খুৰা, মই এই ভাইটিহঁতৰ সম্বৰ্ধনা অনুষ্ঠানলৈ মাতিছে যে তালৈকৈ যাওঁ, আপোনাৰ আজি অফিচ বন্ধ নেকি? বন্ধ, আজি ছেকেণ্ড ছেটাৰডে। অ সেইটো কথা, তোৰ ভায়েৰহঁতৰ বাবে তই বোলে বৰ কষ্ট কৰিছ, সিমান কষ্ট কৰি তই তোৰ ভায়েৰহঁতক চহৰত পঢ়ুৱাই বিনিময়ত কি পাবি? খুৰা কি হ'ল, সেবাৰ কলত বুজি নাপালি নেকি, বিনিময়ত কি পাবি ভায়েৰহঁতৰ পৰা? বিনিময়ত কি পাব লাগে মই নিজৰ ভাইটিহঁতক পঢ়ুৱাই, সেইটো নিবিচাৰোঁ, সিহঁতক ভালকৈ পঢ়োৱাৰ বাবে মই কষ্ট কৰি তাৰ বিনিময় কিয় বিচাৰিম? ইমান আজৰি হৈ নাথাকিবি অ আই, সেদিন পস্তাব লাগিব, সময়ৰ টিকনি বোলে আগফালে ভাই, তই এতিয়া বিয়া হৈ আন এখন ঘৰত সংসাৰ কৰগৈ যা, বয়স ৰৈ নাথাকে, সময় থাকোঁতেই বিয়া হৈ ল, দৰা ওলাইছে বুলি শুনিছোৱেই চোন ঘুনুক ঘানাককৈ। দৰা ওলাইছে, মইচোন শুনাই নাই মোৰ বাবে ক'ৰ দৰা ওলাইছে, বাৰু সেইটো পিছৰ কথা, মই সেতিয়াই বিয়া হৈ মই সংসাৰ পাতিব বিচৰা নাই খুৰা, মই মোৰ ভাইটিহঁতৰ প্ৰতি থকা মোৰ দায়িত্ববোৰ, মোৰ কৰ্তব্যবোৰ মই পালন কৰিব বিচাৰিছোঁ। দায়িত্ব পালন কৰিবলৈ যাওঁতে ঘৰতে বহি হবি চাবি, কেলে চম্পকে তোক বিয়া পাতিবলৈ বিচৰা নাই জানো, আমি নজনা নহয় দে, সি চাগে তোৰ ভায়েৰহঁতক এডমিশ্যন দিবৰ বাবে ধন টকা পইচাও দিছে অলপ। নাই, মই চম্পক দাদাৰ পৰা পইচা লোৱা নাই, আনকি কাৰোৰ পৰাই মই পইচা লোৱা নাই, গাঁৱৰ বা ওচৰৰ কোনোবা মানুহে মৰমতে ভাইটিহঁতক যি পইচা দিছে সিহঁতে লৈছে, কোনোবাই 100, কোনোবাই 200, কোনোবাই 500, আনকি কোনোবাই 1000, তেনেকৈ হয়তো চম্পক দাদাই ভাইটিহঁতক কিবা এটা দিছিলে, এটাক 600 দিছিলে, আনটোকো 600, তেনেকৈয়ে সিহঁতে লৈছে, মোক দিবলৈ আহিছিল পইচা 5000, কিন্তু মই নললোঁ। কিয় নললি, লৈ পেলাই এতিয়া মানুহক নললো বুলি ক'বলৈ আহিছ? নাই লোৱা খুৰা, মই কাৰোৰ পৰা পইচা লোৱা নাই, ভাইটিহঁতে পোৱা পইচা তেনেকৈয়ে 6000 হ'ল, আৰু দেউতাহঁতৰ জমা টকাৰ কিছুমান টকা মই সুকীয়াকৈ থৈ দিছিলোঁ ভাইটিহঁতক কলেজত পঢ়ুৱাই এডমিশ্যনৰ বাবে, সেয়া দিছিলোঁ, আৰু মই কাৰোৰ পৰা লোৱা নাই, এতিয়া মাহে মাহে সিহঁতক দিবলগীয়া খৰচ মই কষ্ট কৰিয়েই উলিয়াম। হ'ব দিয়ক, আপোনাৰ লগত বহুত কথা পাতিলোঁ, আপুনি যিবোৰ ভাবিছে সেইবোৰ ভুল ভাবিছে, যাওক মোৰো দেৰি হৈছে। ইমান কথা কৈছে স্পষ্টকৈ, বৰ স্পষ্টবাদী ওলাইছে, নেজানোহে যেনিবা তাই আচল চৰিত্ৰ, নিবুকি মনে মনে চম্পকৰ পৰা টকা ঘটি আছ মই নাজানো বুলি ভাবিছ, বৰ একেবাৰে তাই কষ্ট কৰি পঢ়ুৱাব, কিমান দিন পঢ়ুৱাব, খুব বেছি এমাহ দুমাহৰ খৰচ দিব পাৰিব, তাৰ পিছত চহৰৰ কলেজৰ পৰা আনি ঘৰৰ পথাৰত লগাবহি ভায়েকহঁতক। মোৰ ল'ৰাটোকে ইমান টিউচন দিওঁ, ভাল ৰিজাল্ট কৰাব নোৱাৰিলোঁ, সিহঁতৰ এইটোতে একেবাৰে ডিষ্টিংচন পালে, মোৰটোৱে চিম্পল পাছ কৰিলে, মোৰ এতিয়াও খং উঠে, সেই সেই বাবু আৰু ৰাজুক দেখিলে যে মোৰ খং উঠি যায়, সিহঁতে একেবাৰে ডিষ্টিংচন পাইছে, মোৰ ল'ৰাটোৱে চিম্পল পাছ, এই অনামিকাজনী সেইবাবে ইমান ফুটনি।